স্বাগতম স্টুডিওত মই পাপৰি আৰু প্ৰথমটো খবৰ ডিব্ৰুগড়ত আলফা স্বাধীনৰ নেতা জীৱন মৰাণ ডিমাপুৰৰ পৰা ডিব্ৰুগড়লৈ অনা হৈছে মৰাণক আৰু সম্প্ৰতি ডিব্ৰুগড় আৰক্ষীৰ জিম্মাত আছে মৰাণ ডিব্ৰুগড় আৰক্ষী চাউনীৰ অতিথিশালাত আছে মৰাণ আজি আনুষ্ঠানিক আত্মসমৰ্পণৰ সম্ভাৱনা অসুস্থতাৰ বাবে আলফাই ডিচেল অব্যাহতি অৰুণাচলৰ তিৰাপ জিলাৰ লাজুত প্ৰথমে সেনাই জিম্মাত লৈ মৰাণক প্ৰথমে ডিমাপুৰৰ থাৰ্ড ক্ৰপছ ৰেজিমেণ্টৰ মুখ্য কাৰ্যালয়লৈ নিয়া হয় মৰাণক ডিমাপুৰৰ পৰা পুনে পুনে ডিব্ৰুগড়লৈ অনা হয় জীৱন মৰাণক আজি আনুষ্ঠানিকভাৱে জীৱন মৰাণে সমৰ্পণ কৰাৰ সম্ভাৱনা আছে স্বাস্থ্যজনিত কাৰণত সংগঠনটোৰ পৰা অব্যাহতি দিয়া হৈছিল মৰাণক আলফা স্বাধীনৰ বিত্ত সচিব পদত আছিল জীৱন মৰাণ 25 এপ্ৰিলত আনুষ্ঠানিকভাৱে অব্যাহতি দিছিল জীৱন মৰাণক আৰু আজি ডিব্ৰুগড়ত আলফাৰ নেতা জীৱন মৰাণ উপস্থিত হৈছে ডিমাপুৰৰ পৰা ডিব্ৰুগড়লৈ অনা হয় মৰাণক সম্প্ৰতি ডিব্ৰুগড় আৰক্ষী জিম্মাত আছে মৰাণ ডিব্ৰুগড় আৰক্ষী চাউনীৰ অতিথিশালাত মৰাণ আজি আনুষ্ঠানিক আত্মসমৰ্পণৰ সম্ভাৱনা অসুস্থতাৰ বাবে আলফা স্বাধীনে দিছিল অব্যাহতি আৰু আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তৰ সংবাদ মেল অনুষ্ঠিত হৈ যায় বঙাইগাঁৱত নিহত আলফা স্বাধীনৰ উপ সেনা অধ্যক্ষ আৰক্ষীৰ অভিযানত নিহত হৈছে দ্বিপেন হাউত পদুম ৰায় নামৰ আন এজন কেডাৰকো গ্ৰেপ্তাৰ কৰা হৈছে অ' এন জি চিৰ অপহৃত ঋতুল শইকীয়াৰ সন্দৰ্ভতো আৰক্ষী সঞ্চালক প্ৰধানৰ প্ৰতিক্ৰিয়া নাগালেণ্ড আৰক্ষী কন্যাক ইউনিয়নৰ আলফা স্বাধীনক সকিয়নি শীঘ্ৰে ঋতুল শইকীয়াক মুক্তি কৰি দিবলৈ সকিয়নি ঋতুল শইকীয়াক জীৱন্তে ঘূৰাই দিবলৈ সকিয়নি ভাল মানুহৰ দৰে সমাজত থাকিবলৈ জীৱন মৰাণক আহ্বান জনাইছে আলফাক সহায় কৰি থাকিম বুলি আহিলে নহ'ব নিৰ্বাচনী আয়োগৰ নিৰ্দেশাৱলী মানি চলিবলৈ সকলোকে আহ্বান জনাইছে আজি পুৱা সময়ত একেবাৰে পুৱতি নিশা আমাৰ অসম পুলিচৰ এটা বিশেষ ইণ্টেলিজেঞ্চ আছিলে সেইটোৰ ওপৰত ভিত্তি কৰি বঙাইগাঁও পুলিচৰ ফালৰ পৰা এটা অভিযান চলোৱা হৈছিলে তাত এজন আলফাৰ জ্যেষ্ঠ নেতা চেল্ফ ষ্টাইল কৰ্ণেল দ্বিপেন হাউত তেওঁৰ নাম তেওঁ প্ৰাণহানি হৈছে আৰু লগতে তেওঁৰ যিজন পাৰ্চনেল ছিকিউৰিটি মানে তেওঁৰ গানমেন বুলি কোৱা হয় তেওঁ কৰায়ত্ত হৈছে অ' এন জি চি এমপ্লয়ী বৰ্তমান আলফাৰ হিফাজতত আছে তেওঁৰ উদ্ধাৰৰ কাৰণে অভিযান আমাৰ চলি আছে আমাৰ খবৰৰ মতে আমি লোকেশ্যন পাই আছোঁ আমি গ্ৰুপটোৰ আৰু আমি তাত কন্যাক ইউনিয়ন সেই এৰিয়াটো যিটো এৰিয়াত তেওঁলোক আবদ্ধ হৈ আছে ঠিক অসম নাগালেণ্ড ম্যানমাৰ ঠিক বৰ্ডাৰ মানিয়াকচু নামৰ এটা জেগা আছে ফাইনেল পইণ্টটো তাৰ আগত তেখেতলোক আবদ্ধ হৈ আছে আৰু তাত আমি আছাম ৰাইফলছ নাগালেণ্ড পুলিচ এইসকলৰ লগত সমন্বয়ৰ যোগেদি আমি গোটেই খবৰাখবৰখিনি কৰি আছোঁ আৰু বঙাইগাঁৱৰ মানিকপুৰত সেনা আৰু আলফা স্বাধীনৰ সংঘৰ্ষ সেনাৰ গুলীত নিহত হৈছে আলফা স্বাধীনৰ উপসেনাধ্যক্ষ নিহত আলফা স্বাধীনৰ উপসেনাধ্যক্ষ দ্বিপেন হাউত দৃষ্টিৰাজকৰ স্থানত স্থলাভিষিক্ত কৰা হৈছিল হাউতক সেনাৰ হাতত বন্দী আন এজন আলফা কেডাৰ আৰু ইতিমধ্যে জনোৱা গৈছে যে এয়া গানমেন আছিল ধৃত আলফা স্বাধীন সদস্যজনৰ নাম হৈছে পদুম ৰায় ঘটনাস্থলীৰ পৰা উদ্ধাৰ হৈছে দুটা পিষ্টল আৰু গ্ৰেনেড পুৱতি নিশা সেনাই আলফা স্বাধীনৰ দুই সদস্যৰ বিৰুদ্ধে অভিযান চলাইছিল নিশা মানিকপুৰৰ বেছিমাৰী এঘৰ লোকৰ ঘৰত আশ্ৰয় লৈছিল আৰু আলফা স্বাধীন সদস্যক আশ্ৰয় দিয়া ঘৰটোৰ গৰাকীকো ইতিমধ্যে আটক কৰা হৈছে ঘৰটোৰ গৰাকী কিশোৰ ৰয়ক আটক কৰা হৈছে সোধা পোছাৰ বাবে আটক কৰিছে আৰক্ষীয়ে উগ্ৰপন্থামূলক কাৰ্যকলাপ চলি আছে আৰু কিছুমান এক্সটৰ্চন নটিচ পাইছে কিছুমান মানুহে আৰু ক'ৰবাত ক'ৰবাত টকা কালেকশ্যনো হৈছে বুলি আমি শুনিছিলোঁ আৰু কালি এটা গোপন সূত্ৰৰ প্ৰমুখেদি বঙাইগাঁও আৰক্ষী এটা অপাৰেশ্যন চলায় সেই অপাৰেশ্যনত আমি এতিয়া ভেৰিফাই কৰি আছোঁ এটা এনকাউণ্টাৰ হয় পুলিচ বাহিনী যেতিয়া গৈছে তাত বেছিমাৰীত তেতিয়া পুলিচলৈ লক্ষ্য কৰি গুলী চলায় তাতে বাঁহৰ পাতি থকা উগ্ৰপন্থীয়ে আৰু তাৰ প্ৰত্যুত্তৰত পুলিচেও গুলী চলায় সেই অৱস্থাত এজনক দুজনক জীৱন্ত ধৰা হৈছে আৰু এজন ক্ৰিটিকেলি ইঞ্জিয়ৰ হৈছে তেওঁক চিভিল হস্পিটেললৈ পঠোৱা হৈছে অস্ত্ৰ শস্ত্ৰ দুটা পিষ্টল 21টা মোবাইল বিভিন্ন ধৰণৰ চিম কাৰ্ড
টকা পয়সা আর টর্চ গুলি গ্রেনেড ইত্যাদি রিকভারি হয়েছে। নেগেটিভ পজিটিভৰ মাজৰ কৰোনাৰ বিৰুদ্ধে এই যুদ্ধত সহায় আগবঢ়াব কেৱল এজনেই পাৰে আৰু সেইজন হ'ল চিকিৎসক। চিকিৎসকসকলৰ কোনোবাই যদি নিজে অসুস্থ হৈও চিকিৎসা সেৱা আগবঢ়ায় আন কোনোবাই পৰিয়াল পৰিজনক এৰি আগবাঢ়ি গৈছে যুদ্ধত। গুজৰাটৰ বৰোদৰাত এনে এটা কাহিনী আছে। চিকিৎসক ভাতৃ ভগ্নীয়ে মাতৃৰ প্ৰাণ ৰক্ষা কৰিব নোৱাৰিলে কিন্তু অহৰহ যুঁজ দিছে আন বহুজন অনাথ নহবৰ বাবে। মৰতৰ ভগৱান, আপোনাৰ কৰ্মস্পৃহাক নমস্কাৰ। মাতৃৰ ঋণতকৈও অধিক কৰ্তব্যৰ তাগিদা। সুখ পৰিহাৰ কৰি ব্যস্ত হল কৰ্তব্যত। ভগৱান নহয়নো কোন যিজনে নিজৰ আৱেগ অনুভূতিক একাষৰীয়া কৰি থৈ নিজৰ কামত নিমগ্ন হৈ থাকিব পাৰে। ডেৰ দুই সপ্তাহৰ আগৰ কথা, মাতৃয়ে পৃথিৱীৰ পৰা চিৰদিনৰ বাবে বিদায় ললে। প্ৰয়াত মাতৃও আছিল কৰোনাত আক্ৰান্ত। পুৱতি নিশা প্ৰায় 3:30 বজাত মাতৃৰ বিয়োগ ঘটে। চিকিৎসকগৰাকীয়ে বধুদৰাত পুৱা মাতৃৰ অন্তিম সংস্কাৰত ভাগ লৈ মাতৃৰ বিয়োগৰ মাত্ৰ কেইটামান ঘণ্টাৰ পিছতে পুৱা 9 বজাত নিজৰ কৰ্তব্যলৈ ঘূৰি আহিল। কিন্তু কিয়, শুনক চিকিৎসকগৰাকীৰ নিজৰ মুখেৰেই। আমি নিজৰ কৰ্তব্য সঠিকভাৱে কৰি যোৱাটোৱেই মাৰ অন্তিম ইচ্ছা আছিল। মায়ে কৈছিল, মোৰ কথা চিন্তা নকৰিবা, তোমাৰ যি কৰ্তব্য সেয়া নিষ্ঠাৰে কৰি যোৱা। এইগৰাকী দেৱীৰ নাম ডাক্তৰ শিল্পা পেটেল। ডাক্তৰ পেটেল বডোদৰাৰ SSC হাস্পতালৰ সহযোগী অধ্যাপক। ডাক্তৰ পেটেলে কোভিড কেয়াৰত কাম কৰি আছে। এওঁৰ ভাতৃ ৰাহুল পৰমাৰু চিকিৎসক। তেওঁ গান্ধীনগৰৰ হাস্পতালত কৰ্মৰত। দুয়োগৰাকীয়ে মাতৃৰ অন্তিম সংস্কাৰত ভাগ লৈয়ে নিজৰ কৰ্তব্যৰ বাবে ঢাপলি মেলে। তেওঁ টীকাকৰণ সন্দৰ্ভত কি কলে। ভেকচিন কে দোনো ড'জ লেনা চাহিয়ে। ভেকচিন লেনে চে আপকো প্ৰিভেণ্টিভ মেজৰ মিলতা হে, জো কৰোনা নাই হোতা এছা নাই, কৰোনা হোনে চে উসকো আপকো বচ সকতে হে, অৰ উসকি জো সাইড এফেক্ট হে জ্যাদা ৱো কম হো জাতি হে। টীকাকৰণ প্ৰয়োজনীয়। কৰোনাৰ বিৰুদ্ধে বহুজনে হাৰ মানিছে, বহুজনে সাহস হেৰুৱাইছে, আপোনজনক হেৰুৱাই কঠোৰ অন্তৰৰ জনো সুখসাগৰত বুৰ গৈছে। কিন্তু এনে পৰিস্থিতিতো চিকিৎসকে দানৱৰ বিৰুদ্ধে যুঁজ দি আপোনাক মোক সহায় কৰি আছে। তেওঁলোকে প্ৰমাণ কৰি দিছে, এখন হাত আগবঢ়ালে আগবাঢ়ি আহিব হাজাৰজনৰ হাত। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আলফা নেতা দ্বিপেন হাউদৰ মৃত্যুক লৈ ৰহস্য। আৰক্ষীৰ গুলীত নহয়, আত্মহত্যা কৰিছে দ্বিপেন হাউদে। নিজৰ পিষ্টলেৰে গুলীয়াই আত্মহত্যা কৰে দ্বিপেন হাউদে। দ্বিপেন হাউদে আত্মহত্যা কৰাৰ দাবী আশ্ৰয় দিয়া পৰিয়ালৰ। ঘৰটো ঘেৰি আৰক্ষীয়ে আত্মসমৰ্পণৰ আহ্বান জনাইছিল। আৰক্ষীৰ আহ্বানৰ বিপৰীতে নিজৰ মূৰত গুলীয়াই আত্মহত্যা কৰিছে হাউদে। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আলফা স্বাধীনৰ আন এজন সদস্যক তথা এজন গানমেনক, আৰু যিটো আলফা স্বাধীনৰ সদস্যজনৰ নাম প্ৰদুম ৰায়। এই ঘটনাই এতিয়া ৰহস্যৰ সৃষ্টি কৰিছে। ইতিমধ্যে আমি কৈছোঁৱেই, আমি জনাইছোঁ যে যিখন ঘৰ সেই ঘৰৰ গৰাকীয়ে ইতিমধ্যে বিপৰীত ভাষ্য প্ৰদান কৰিছে। তেওঁলোকে কৈছে যে আত্মসমৰ্পণৰ বাবে কোৱা হৈছিল, কিন্তু পৰৱৰ্তী সময়ত আত্মসমৰ্পণ নকৰি নিজৰ মূৰত গুলীয়াই আত্মহত্যা কৰিছে হাউদে। আমাৰ ঘৰ তালাচী কৰাৰ পিছত তাতে আৰক্ষী বাহিনী এজন মানুহ এটা আমি কৈছে ইয়াত ইয়াত কাৰোবাৰ মানুহ আছে, মানুহ আছে বুলি। তাৰপিছত আমি দৰ্জা খুলিব কৈ আছোঁ, আৰু দৰ্জা খুলি এইবাৰ এজন ওলাইছে। এজন ওলোৱাৰ পিছত আৰু এজনে নিজে হেৰি কৰিছে, নিজে হত্যা কৰিছে, আত্মহত্যা কৰিছে, আৰু এজনটো বাহিৰত ওলাই আছে, এজনটো হেৰি বাহিৰত আহিছে। তাৰপিছত তেওঁলোকক ধৰি লৈ গৈছে। তাৰপিছত মোৰ তাতোক আৰু তাক লৈ গৈছে ধৰি। তাৰপিছত মই ঘৰত অহা নাছিলোঁ, এতিয়াহে ঘৰত আহিছোঁ। গুলী চালনা হোৱা নাছিল। পিছত মানুহে কৈছে হেৰিটো ডেডবডিটো নিয়াৰ সময়ত 3টা গুলী চালনা হোৱা বুলি কৈছে, কিন্তু সংঘৰ্ষ হোৱা নাছিল, আলফাও গুলা নাছিল। আৰক্ষী 1898 চনত প্ৰতিষ্ঠা কৰা বিশ্বনাথৰ বৰগাঙৰ বৰভিল চাহ বাগিচাত প্ৰতিষ্ঠা কৰা কালী মন্দিৰৰ পূজাত অংশ ললে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। শীঘ্ৰে কভিডৰ গ্ৰাসৰ পৰা দেশবাসী মুক্ত হোৱা তথা অসমলৈ শান্তি ঘূৰি অহাৰ কামনাৰে বৰগাঙৰ কালী মন্দিৰত সেৱা জনালে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আনহাতে ভূমিকম্পৰ ফলত ক্ষতিগ্ৰস্ত হৈছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বাসগৃহ। মহানগৰীৰ প্ৰতিঘৰ মানুহৰে সৰু সুৰাকৈ হ'লেও ক্ষতি হৈছে বুলি উল্লেখ কৰিছে মন্ত্ৰীগৰাকীয়ে। পূজাৰ অন্তত সাংবাদিকৰে হোৱা কথা বতৰাত মন্ত্ৰীগৰাকীয়ে কয় যে নিৰ্বাচন
নির্বাচনের ফলাফলক একো সন্দেহে নাই। ভগবানে জানে অসমখন কার হাতত সুরক্ষিত আর যোগ্যজনক ভগবানে আশীর্বাদ দিব। দুই তারিখে ফলাফল ওলার পিছত সকল স্পষ্ট হব আর ফলাফলের আগলৈকে আমি নিজকে প্রধানমন্ত্রী রাষ্ট্রপতি বলে ভাবি থাকাতে কোনো অসুবিধা নাই বলে রিপুন বরা কটাক্ষ করে মন্ত্রীগুলো মানে করোনার প্রভাব 15 মেয়ের ভিতর বহুখিনি হাম কাটিব বলেও উল্লেখ করেছে মন্ত্রীগুলো আর লকডাউনের কোনো সম্ভাবনা নাই বলেও উল্লেখ করেছে। আজি আমাৰ যোৱাকালি ভূমিকম্প, ৰাতিও ভূমিকম্প, চাৰিওফালে কোভিড, তাৰ মাজত ৰাইজৰ কাৰণে আশাৰ বাতৰি হওক, অসমখন শান্তিৰ হওক আৰু সকলো মানুহে এটা নতুন পৰিৱেশ পাওক তাকে কামনা কৰি এই মন্দিৰত বহু দিনৰ পৰা আহিবলগীয়া আছিল, আজি অলপ সময় উলিয়াই সেৱা কৰি গ'লোঁ। পৰহি কালি ৰাতিপুৱা ভূমিকম্পত এক প্রকার কব গেলে গুৱাহাটীৰ সকলো মানুহৰ ঘৰতে কিবা নহয় কিবা অন্তত কাপ্লেট এযোৰ হলেও ভাঙিছে, কিন্তু ভগবানক এইটোৱে আমি কৃতজ্ঞতা যে ইমান ডাঙৰ ভূমিকম্প হোৱাৰ পিছতো যি ধৰণে এটা ভবা যায় যে ইমান ক্ষয় ক্ষতি হ'ব তেনেকুৱা ক্ষয় ক্ষতি হোৱা নাই। বিশেষকৈ ভূমিকম্পত মানুহৰ মৃত্যু হোৱা নাই, কাৰোবাৰ হাৰ্টৰ ষ্ট্ৰোক হৈ পিছত বেলেগ কথা, কিন্তু ভূমিকম্পত বিল্ডিং পৰি বা কিবা পৰি তেনেকৈ ডাইৰেক্টলি মানুহৰ মৃত্যু হোৱা নাই। মই ভাবোঁ যে নেদেখাজনৰ আশীৰ্বাদত আমি নিশ্চয় সকলো সুৰক্ষিত হৈ থাকিম।